সকলোকে স্বাগতম জানাইছো চাইনুজ সংগীতালৈ। আজি আপোনালোকক এটুকুৰা ঠাই দেখুৱাম আৰু লগতে এটা আনবক্সিং ভিডিঅ'ও আছে, আপোনালোকে চাই থাকিব শেষলৈকে ব্লগটো। তেতিয়াহ'লে আহকচোন আমি আৰম্ভ কৰোঁ। হেল্ল' এভৰিৱান, এয়া মই মোবাইলটো ধৰি ধৰি খোজকাঢ়ি আহি আছোঁ মৰ্ণিং ৱাক কৰিবলৈ শিৱসাগৰৰ বৰপুখুৰীৰ পাৰলৈ। আগে আগে মোৰ মিষ্টাৰ গৈ আছে। মই যিহেতু ঐতিহ্যমণ্ডিত নগৰ শিৱসাগৰতে থাকোঁ আৰু বৰপুখুৰী পাৰটো ঘৰৰ ওচৰতে হয়, মাজে মাজে মৰ্ণিং ৱাক কৰিবলৈ আহোঁ আৰু ইয়াত মৰ্ণিং ৱাক কৰিবলৈ অহাৰ মজাই বেলেগ। আৰু এইটো হৈছে চাৰ্চ, বৰপুখুৰীৰ পাৰতে আছে আৰু ছাইডতে গধুলা ব্ৰাউন স্কুল, যিসকল শিৱসাগৰৰে হয় তেওঁলোকেতো গম পাইছেই। বৰপুখুৰী পাৰত এপাক মাৰিলে আপোনালোকে শিৱদৌলো দেখা পাব আৰু লগতে বুদ্ধিষ্ট টেম্পলো দেখিব। আৰু ৰাতিপুৱা এনেদৰে দেখিলে খুবেই ভাল লাগে, মনটো দিনটোৰ কাৰণে ভাল লাগি থাকে। মই এতিয়া দলৰ পিছফালেই আছোঁ আৰু আপোনালোকক অকণমান ইয়াৰ পৰিৱেশটো দেখুৱাই দিছোঁ। এতিয়া লকডাউনৰ পিছৰ পৰা মানুহ অৱশ্যে অলপ কমিছে আগতকৈ। এতিয়া মই আছোঁ দলৰ পিছফালে য'ৰ পৰা পানী তুলি অনা হয়। এখন দলং আছে ইয়াত আৰু ইয়াৰ পৰাই মই আপোনালোকক দেখুৱাই আছোঁ এতিয়া। আৰু এইটো জেগাৰ পৰাই কুণ্ডত ঢালিবলৈ মানুহে পানী লৈ যায়। এয়া শুনিছেনে হাঁহবোৰৰ মাত? ছাগলীটো কি হয়? কিন্তু একেবাৰে চকু মুখবোৰ ফুলি আছে, দেখিছেনে বাৰু? এয়া ঘৰ আহি পালোহি আৰু বিৰাট ঘামি আহিছোঁ। এতিয়া অলপ সময় বহি লৈ কুহুমীয়া গৰম পানী এগিলাচ খাম। প্ৰথমে ফ্ৰেছ হৈ আহোঁ আৰু মই অনলাইনত কেইটামান বস্তু অৰ্ডাৰ কৰিছিলোঁ, কালি আহি পালেহি আৰু আপোনালোকক মই দেখুৱাই আছোঁ। এতিয়া গা পা ধুই ফ্ৰেছ হৈ আহিলোঁ আৰু আপোনালোকক বস্তুকেইটা দেখুৱাওঁ বুলি ভাবিছোঁ। আৰু এই পেকেটকেইটা আহি পোৱাৰ পাছত মই ভালদৰে চেনিটাইজ কৰি ল'লোঁ আৰু বাহিৰত অলপ দেৰি ৰখাৰ পিছতহে মই ভিতৰলৈ আনিছোঁ। আপোনালোকেও বস্তুবোৰ চেনিটাইজ কৰাৰ পাছতহে ভিতৰলৈ সোমোৱাই আনিব, নিজে ছেফ হৈ থকাৰ বিৰাট দৰকাৰ এইটো সময়ত। এয়া মোৰ এক নম্বৰ প্ৰডাক্টটো হৈছে কুশ্বন কভাৰ, 16x16ৰ জোখত দিছিলোঁ মই। আৰু এইটো অকেজনেলি পাৰিবৰ কাৰণে দিছিলোঁ, পাঁচটা কুশ্বন কভাৰ থকা এটা ছেট। ছাইডৰ ফটোখনত আপোনালোকে দেখিলে কালাৰকেইটা এজ ইট ইজে আহিছে আৰু কালাৰকেইটা এজ ইট ইজ অহাৰ কাৰণে মোৰ খুবেই ভাল লাগিছে আৰু বহুত ধুনীয়া লাগিছে। কাপোৰটোও বহুত ভাল হয় আৰু এয়া দেখিছে কালাৰকেইটাও খুব ধুনীয়া লাগিছে, য়েল্ল' গ্ৰীণ ব্লু পিংক আৰু এইটো ডাৰ্ক ৰেড।
কভার কিটা যেতিয়া লগাম আপোনালোকক তো মই তেতিয়া দেখামেই। মেটেৰিয়েলটো খুব ধুনিয়া, অলপ হেভি টাইপৰ, চুলেহে গম পোৱা যায়। আৰু বেক সাইডে ইয়া জিপ আছে আৰু এইফালে ভিতৰত ফোমৰ টাইপৰ দিয়া আছে। দুই নম্বৰ পেকেটটো খুলিছোঁ এতিয়া। আৰু এইটো হৈছে এটা পিলো, ৰেক্টেংগুলাৰ শ্বেপৰ হয়। আৰু এইটো মই ৰেড কালাৰৰ দিছিলোঁ। এইটো দেখাত এজিটি জহা নিচিনাই লাগিছে, খুলি চালেহে গম পাম এতিয়া। গোটেইকেইটা আইটেম ছাইডত ফটোৰে সৈতে মই দি দিছোঁ আৰু লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে মন কৰিলে চাব পাৰে। এই পিলোটো মই মোৰ এল শ্বেপ চোফাখনত ডেকৰেশ্যন কৰিবৰ কাৰণে অৰ্ডাৰ কৰিছিলোঁ আৰু ইয়াত হোম লিখা আছে আৰু এইটো মোৰ খুব ভাল লাগিছে। আইটেমকেইটা চাই আপোনালোকৰ কেনেকুৱা লাগিলে মোক কমেণ্ট বক্সত কিন্তু জনাব আপোনালোকে। আৰু তিনি নম্বৰ পেকেটটো এতিয়া খুলিছোঁ আৰু ইয়াত মই দিছিলোঁ অৰ্ডাৰ এখন ট্ৰেন্সপাৰেণ্ট ডাইনিং টেবুল কভাৰ। আৰু এনেধৰণৰ ট্ৰেন্সপাৰেণ্ট ডাইনিং টেবুল কভাৰ থাকিলে আপোনালোকে ডাইনিং টেবুলৰ কভাৰটো সলনি কৰি থাকিব পাৰিব। আপোনালোকক মই পিছৰ ভিডিঅ'বিলাকত দেখাবলৈ চেষ্টা কৰিম কেনেদৰে মই চেঞ্জ কৰি থাকোঁ। এইখননো আপোনালোকক কি মেলি দেখাম, মোৰ আগৰখন আচলতে ফাটি গ'ল কাৰণে এতিয়া একেলগে অৰ্ডাৰ দি দিলোঁ। এতিয়া খুলিবলৈ লৈছোঁ একেবাৰে লাষ্টৰটো পেকেট আৰু এইটোত মই অৰ্ডাৰ দিছিলোঁ এটা ভেজিটেবল চপাৰ আৰু এইটো আমাক কিটচেনত খুবেই দৰকাৰ হয়। আমি এইটো ছালাড বনাবলৈও ইউজ কৰিব পাৰোঁ আৰু কেতিয়াবা কাটি থাকিবলৈ সময় নাথাকে, বিৰাট খৰধৰ হ'লে এই চপাৰত দি পেলাই আপোনালোকে সোনকালে কাটিব পাৰে। এইটো বিৰাটেই ইউজফুল হয়, আপোনালোকৰ যদি নাই তেতিয়াহ'লে আপোনালোকে ল'ব পাৰে। ইয়াত এডাল হেণ্ডেল আছে আৰু হেণ্ডেলত ধৰি এনেদৰে টানি দিয়ে আৰু ভিতৰত এখন ব্লেড আছে, সেইখনৰ সহায়েৰে কাটিব পাৰি। এইটো বিৰাটেই ইজি ইউজ কৰিবৰ কাৰণে। আজিৰ ব্লগটোৰ মৰ্ণিং ৱাক আৰু শ্বপিং হল চাই আপোনালোকৰ কেনেকুৱা লাগিলে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব কিন্তু। আৰু যদি ব্লগটো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে যদি আপুনি ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো এতিয়াও তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। আৰু ওচৰতে থকা বেল বাটনত প্ৰেছ কৰিলে মোৰ আহিব লগা ভিডিঅ'বোৰৰ কথা আপোনালোকে গম পাই থাকিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'লৈ। তেতিয়াহ'লে আজিলৈ আহোঁ,